โอ้ไห้ยาไห้ยามาโมไห้โอมาโมไห้โอโอสิแม่โอ้ไห้ยามาโมไห้โอโอสิแม่อาปุนี่คิมันจะปาลูกาสิเลกูเต้กาวร์มานุห์มุขเข้มุขเข้าคอลับนั่นลูกก็ใบขนนั่นก็ท่าปัสตาบัจจัยที่แอปเอาไว้ปัสตาบัจจัยที่ไอ้เราบิสมิสเซกับตานี่ก็มาเมตานารันกิกามาเมตาตะกับวิสาตันซาสิมิลาคุณนะมันได้สิมิลาคุณนะบิสวามิวัดังเซกิกามาเมตานารันกิกามาเมตาZatu barakudong neme nemuwa Mandai neme nemuwa Oh haiya haiya Mamo haiyo Mamo haiyo Osime Oh Anohuma, can you do it?অ এ পমুটকে হেতে বাইলে যাও বগৰী ৰুইছে যে বাইত বগৰী এটা হেই ডাঙৰ হৈছে হেনু আকৌ সবেই কৈছে তাকে বুলু মই আনুগে বগৰী অ 1 কেজি আমাৰ লৈ আহিবাচোন আপোনাকো লাগিব আমাকো লাগিব অ অ ঠিক আছে লৈ আহিম বা অ লৈ আনিবা অ আপোনালোকৰ বগৈ বাইয়ে কথা তাৰছত বুলু শুনি শুনি নাই আজি যাওঁ এ তাৰছত আহিলোঁ আকৌ তাকে বগৈ বাই চাবলৈ আহিছোঁ নিবলৈ আহিছোঁ দেই ভালে কৈলা বহা অঁ অঁ ইয়াতে বহোঁ তাকে দুজনী মানে দি পঠিয়াইছে আমালৈও লৈ আহিবি বোলে তেহেঁতি আহি অঁ আহিম আহিমকৈ আহিব পৰা নাই আকৌ তাকে এই দূৰৰ পৰা দেখিছোঁ বৰ ধুনীয়া কৰিলে বাইখন সঁচাকে এতিয়া অলপমান নাই আকৌ এডাইহাল বিক্ৰী কৰি অঁ বিক্ৰী কৰিলে কিমান বিকিলে বহুত বিকিলে চাগে 500 বেচিলে অঁ হয় নেকি বা ভালে কৈছে দেই সৰিয়হ ঢেৰ কৰিলে আকৌ বাইদেউ আৰু কি কৰিলে গজালি মেলিছে নোৱাৰে ভৰিয়ে মাৰিছে
আনিবলে দিগদার আছে দুব ও ও ভুয়ে মেলে ভূত হেই হব ক দেই লাগিব লাঠি ডাল ডাল দি লাঠি কুবা হে ও ভুয়ু মাই ঘরটি খালি বড় ধুনিয়াকে বনালে দে বৌ ঘর ভালে নাছিল পছন্দ হওয়াকে পছন্দ হওয়াকে সঁচাকে যা দেখিলেও পছন্দ হয় কি যিমান মানুহে সবে পছন্দ কৰে ঘৰ সবে পছন্দ কৰে কইব লগত তাকে ইমান ধুনিয়া লাগিছে ময়ো তাকে আহি কিনে চাইছো দেখিছো বা বোলো ঘরটি বড় ধুনিয়াকে হেৰি কৰি লৈছে সব সুবিধা কৰি লৈছে থাকে থাকি ৰ থাকি লয় অ ভালে কৈছে বাৰু ইমান বাৰী কৈছে কষ্ট কৰিতো থাকিব লাগিব নাথাকিলেনো ক'ত হ'ব নাথাকিলে ক'ত হ'ব চিঙেগৈ নেকি নহ'লে বৌ বোলো ককাইদেউ চিঙিব নি লাগিব মোক বলক কিবা মই বেগটো লৈ আহিছোঁ বাৰু মোৰ ভাগৰ অঁ অঁ বৰ মিঠা হয় মিঠা এইখিনি কিমান দিন হ'ল ন লগোৱা আপোনাৰ যোৱাবাৰ মাৰ্চৰ 18 তাৰিখে লগাইছিল মাৰ্চৰ 18 তাৰিখে এতিয়া মাৰ্চৰ 18 তাৰিখে মানে তোমাৰ এবছৰ হ'ব অ' এবছৰতে ইমান ধুনীয়াকৈ লাগিছে অঁ এবছৰ এতিয়া হ'বগৈ আৰু এবছৰ মানে তোমাক কল লাগিও আৰু কিমান দিন থাকিব নহয় নহয় গছজোপা মানে আয়ুস আয়ুস কিমান তোমাৰ এনে শুনামতেতো 6-7 বছৰমান বুলি কৈছে অঁ অঁ এতিয়া গম পোৱা নাই বাৰু কোনেহে গম অঁ পিছলৈ গম পাবা অঁ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী আপুনি কিমান জোপা লগাইছিলে পাহৰিছিলো যে এতিয়া লৈ যাওঁ বুলি আপোনাৰ বাৰীখনত সোমাই বিৰাট ভাল লাগে কিজান ভাল লাগে একেবাৰে পুৰা হেৰি ঘৰলৈ যাবই মন নাযায় যাবই মন নাযায় ন বাৰীত আহিলে থাকিব মন যায় সঁচাকৈ আকৌ ইমান ধুনীয়াকৈ বস্তুবোৰ লহ পহকৈ বাঢ়ি আহিলে কিমান ভাল লাগে ন লাগে ডাঙৰ খালি এবাৰ বিলাহীবোৰ সেই শিলগুটিয়ে পৰিলে যে এই কোলা হ'ল আকৌ শিলগুটিয়ে মাৰিলে অকণমান খাৰ উঠি গৈছে এতিয়া দৌতি আৰু বিলাহীখিনি পূৰা হেৰি বৰষুণে বেয়া কৰিলে ন বেয়া কৰিলে বুজিছানে বৰষুণে তলপাতলৈকে মানে সৰু সৰু শিল পৰিলে অঁ সেইদিনাখন শিল দিলে ইয়াত দৌতি আপুনিও মানে অনবৰত বাৰীতে থাকেহি মই বাৰীতে থাকোঁ কাৰণ ল'ৰাই যে কৰিছে নহয় এই তাকে দিহা পৰামৰ্শ এনেকৈ দি থাকোঁহি হয় হয় আপোনালোকে এতিয়া কৰিবলৈ হেৰি নাই কৰিবলৈ হেৰি নাই হ'লেও দিহা পৰামৰ্শ দি থাকিলেও বহুতখিনি হয় নাই আহি থাকোঁ আহি থাকে ন আহি থাকোঁ অঁ তাকে হেৰি খোৱা নেকি দিয়ক এটামান খাই আছোঁ যেনিবা আপুনিও এটা দিয়ক মই এটা দিওঁ ন আপোনাৰ যে পিছে দাঁত দেখাই নাই আপুনি খাব পায় নাই মই পাৰিয়ে কাটি কাটি খাওঁ কাটি কাটি খাই অহাৰ পৰা কেইবাটাও খালোঁ বৌ পৰাও খালোঁ ককাইদেউ পৰাও খালোঁ মুঠতে খাই আছোঁ আপোনাৰ পৰাও খায়ে দিছোঁ আৰু গোটেই গাঁৱত মানুহৰ মুখে মুখে অকল আপোনালোকৰ বাৰীখনৰ কথা য'তে যাওঁ হেৰি বোলে তেহেঁতৰ বাৰীলৈ গলি নাই বুলি সোধে আকৌ মই বোলো জানো এতিয়ালৈকে যোৱা নাইচোন যাবি যাবি মানে চবেই কয় আৰু বাৰীখন চাই আহিবিগৈচোন ইমান তলতে কোনো মানুহে দেখাই নাই আমাৰ এফালে যে ককাইদেৱে যি কৰিলে এবাৰ একদম মানে গোটেইখনে এতিয়া কৈছে আৰু কৈছোঁ আৰু নোৱাৰো আৰু হেৰি কৰিব ইমানেই হ'ব আৰু কৰিব নালাগে পঢ়াব নালাগে এইখিনি আকৌ এতিয়া কলম দিব লাগিব নহয় অঁ এইখিনি কলম দিব লাগিব দিব লাগিব অঁ গুটি লাগি শেষ হোৱাৰ পিছত আকৌ কলম দিব লাগিব গুটি ছিঙি শেষ হ'ল আৰু কলম দিব অঁ কলম দি কিনে আকৌ হ'লে মানে হেৰি হ'ব ন চৰাই পাব ন অঁ চৰাই পাব অহা বছৰকৈ আকৌ তেতিয়া লাগিব এনেই বাৰীখনলৈ আহি আপোনাৰো ভালেই লাগে ন বাৰীলৈ আহি ভাল লাগে মই ৰাতিপুৱা 5 বজাত আহি পাওঁ 5 বজাতে আহে আহি যাব
বগৈ নুৰুৱে নে দেখিছে নহয় বেলেগ এইটো বগৈও বেলেগ অঁ এইদিনাখন এইজনে পুলি দিছে তেওঁ আহিলে আহি বগৈ কি কি নাম এইবোৰ কাশ্মী বল সুন্দরী আকৌ তোমাৰ এইবোৰ আপেল আপেল বগৈ নাম এনেকুৱা থাকে নে বুলি ভাবি আমিতো বগৈ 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 মই কল ৰুই দিছো টেঙা ৰুইছো কিনাৰলে আপুনি ৰুইছে অ টেঙা কাজিনেমু আছে কিনাৰত অ আপুনি ৰুইছে সেইখিনি অ অ গোটেই বাৰী কাষে কাষে কাজিনেমু ৰুইছে চেচুক ফালে একো নহয় টেঙাকে হব অ সেইফালে চেচুক বাঁহ গছৰ তলত অ বাইদেউহেঁতি লস্কৰছি ছিঙিছে ময়ো সেইদিনাখন ছিঙিলো নদী পাৰ ইমান ধুনীয়া ওলাই আছিলে খাই ভাল লাগে কেনেকৈ খায় আপোনালোকে আলু ময়ো সেই আলুৰ লগতে ভাজিলোঁ বইল কৰি খালেও ভাল লাগে বুলি কৈছে ইমান ধুনীয়াকৈ ওলাই আছে ন নতুনকৈ পানী পায় এতিয়া বেছি ধুনীয়াকৈ ওলাই আছে লস্কৰছি কুমলীয়া কুমলীয়া ভাল লাগে ন বনশাক সেই বৰ ডাঙৰ যে জাতটো এটা হ'ল এটা এটা ভাগত পৰিবহে বেছিয়ে হ'বগৈ বেছিয়ে হ'বগৈ বুলি কৈছোঁ বগৈও দিব লাগিব গাড়ীখনত তেলো ভৰাব লাগিব 600 টকা মান অঁ মাঘৰ ক'ত মোহনবাৰী মোহনবাৰী চাবুৱা মোহনবাৰী অঁ অঁ গৰম উঠি গ'লগৈ পাই ৰ'দটো সঁচাই ইমান চোকা ন চোকাকৈ ৰ'দ দিছে আজি অঁ বৰষুণৰ ৰ'দ যে আজি সেইকাৰণে চোকা হৈছে সৰিয়হ বহুত কৈ থৈছে কিমান গৈছিলে সৰিয়হ 10 বিঘা কৈছিলে 10 বিঘা বাপৰে কিমান পালে বহুত পালে চাগে এতিয়া 2 কুইণ্টেল বেচা হ'ল 2 কুইণ্টেল মাৰি আছে অনাই নাই নহয় অঁ মাৰি আছে অনাই নাই অনাই নাই অঁ অকল বগা কৈছিলে নেকি কোলাটো কৈছিলে অঁ কোলা দুইটা বগা শেষ হ'ল ইমানেই আৰু কোলা আছে অঁ কোলাখিনি আছেগৈ অঁ ককাইদেউ পূৰা খেতি ন ভালে কৈছে আৰু আপুনিও লগতে পূৰা ব্যস্ত তাৰমানে খেতিৰ লগতে খেতিৰ লগতে ভালেই মই মোক কেইবাজনীও নিব কৈছে নহয় 2 কেজিমান নিম নিবা আকৌ বগৈ মানুহ আহিয়ে থাকে ন আহি খুৰীহঁতকো দেখিছোঁ চব আহিয়ে থাকে অনবৰত ভালেই লাগে অকলশৰীয়া হ'লেও জেগাডোখৰ দিনত ভালেই লাগে আহি থাকে যে মানুহ ৰাতি হ'লে ৰাতি হ'লে অকণমান বেয়া লাগে আৰু নিজান যান লাগে কুকুৰ পোৱালিকেইটা বৰ মৰম লগা হৈছে এ ভাই লৈ যাব পাৰোঁ দেই অঁ আহি লাগে অঁ ভালেই হ'ল আপোনাক ইয়াতে লগ পালোঁ অঁ আপোনাৰ হেৰিটো বস্তুখিনি ইয়াতে দিয়ে থৈ যাওঁ অঁ দিয়া ইমান যে মানুহ সদায় আহে অ' বাৰীখনলৈ মানুহ যাবচোন এপাক এনেই চাবলৈ হ'লেও যাব যাম বুলি ভাবি আছোঁ যাবই পৰা নাই এতিয়া যাব লাগিব যাব ইমান মানুহবোৰ আহে নহয় একদম মানে আৰু চবেই গোটেই ওচৰ পাঁজৰ গাঁৱৰ মানুহ গোটেইখন আহিছে চবেই আহে তাৰমানে আৰু ইমান ধুনীয়া কৰিছে নহয় বাৰীখন যে চাবলৈ যাবলৈ মানে মন যায় আৰু তাকে ময়ো আনিলোগৈ আৰু
কত গৈছিলে? এইফালে যাওঁ বুলি আহিছিলোঁ, মানুহ ঘৰ আহোঁগৈ বোলো, কাম এটা আছিলে। বগৈ ক'বা? বগৈ এই প্ৰমোদকাই বাৰীলৈ গৈছিলোঁ, ইমান বগৈ লাগিছে নহয়, বৰ ডাঙৰ হৈছে ন? এই বহুত ডাঙৰ, মই আনিলোঁ বহুতখিনি, তাকে বোলো আপোনাক দেখি খাবলৈ মাতিলোঁ। বৰ ডাঙৰ ডাঙৰ পায়, ইমান বগৈ হৈছে নহয় সিহঁতৰ যে, আৰু মানুহখনো ইমান খোৱা। মই যে যোৱা নাই আকৌ এদিনো দেই। নাই যোৱা, যাবচোন, বেলেগ হৈছে, মানুহ মানে সদায় যায়ে আৰু। মিঠা নে? এইটো পকিছে অকণমান অকণমান মিঠা পকিছে, গোটেই সেইবোৰ পকিছে আকৌ। তাকে ককাইদেউলৈ দুটামান লৈ যাব, মই ঢেৰ আনিলোঁ যে, কিমান খামনো, ল'ৰাকেইটা খালে লৈ যাব লাগিব দুটামান। তিনিদিন কাম চলি আছে, ঠিকে চলিছে আৰু, ঘূৰি ফুৰিবলগীয়া হৈছে নাই যেন তেনে কামত আৰু। হেৰি যে, ৰ'ব মই কেইটামান বান্ধি দিওঁগৈ। মই যে তাহাঁতৰ ঘৰৰ পৰা আহি লওঁগৈ দেই, তাৰপৰা লৈ যাম। অঁ হয় নেকি? গৈ আহোঁগৈ, কাম এটা আছে পটককৈ দেই। অঁ অঁ ঘূৰাই থৈ দিবি, মই লৈ যাম, ভৰাই থৈ দিম বাৰু। নমস্কাৰ, ভিডিঅ'ৰ মাজলৈ যোৱাৰ আগতে এটা এপছৰ বিষয়ে কথা পাতোঁ। এই হৈছে এটা শিক্ষামূলক এপছ যাৰ নাম হৈছে জ্ঞানশ্ৰুত। যিহেতু ময়ো এগৰাকী মাতৃ আৰু ময়ো মোৰ ল'ৰা ছোৱালীৰ শিক্ষাৰ প্ৰতি সচেতন, সেইবাবে আপোনালোকেও এই এপছটোৰ জৰিয়তে উপকৃত হওক বুলি এই এপছটোৰ বিষয়ে আপোনালোকক জনাবলৈ আহিলোঁ। এই এপছটোত নৱম আৰু দশম শ্ৰেণীৰ ছেবাৰ পাঠ্যক্ৰমসমূহ ইংৰাজী, অসমীয়া আৰু বড়ো ভাষাত উপলব্ধ, লগতে CBSEৰ পাঠ্যক্ৰমসমূহো ইংৰাজী ভাষাত উপলব্ধ। এই এপটোত অকল ভিডিঅ' ক্লাছেই নাই, লগতে প্ৰতিটো অধ্যায়ৰ ই বুক আৰু সাম্ভাব্য প্ৰশ্নৰ উত্তৰসমূহ সুন্দৰভাৱে বুজাই দিয়াৰ ভিডিঅ' ক্লাছ, লগতে MCQ টেষ্ট, য'ত MCQসমূহ নিজেও কৰি চাব পাৰে, লগতে স্পকেন ইংলিছ আৰু অসমীয়া আৰু ইংৰাজী ব্যাকৰণসমূহ সুন্দৰভাৱে বুজাই দিয়াৰ ভিডিঅ' ক্লাছ, MCQ, লগতে অংকৰ অনুশীলনী সকলো উপলব্ধ, যাৰ জৰিয়তে শিক্ষাৰ্থীসকলে অধিক শিক্ষা লাভ কৰি উপকৃত হ'ব পাৰে। তাৰোপৰি একাদশ আৰু দ্বাদশ শ্ৰেণীৰ ভিডিঅ' ক্লাছ, লগতে বিজ্ঞান শাখাৰ MCQ টেষ্ট আৰু নীটৰ ভিডিঅ' কোচিং ক্লাছ আৰু লগতে MCQ টেষ্ট এই এপটোত উপলব্ধ। এনেকুৱা এটা এপ অসমত আছিল বুলি গমেই পোৱা নাছিলোঁ। গতিকে আপোনালোকে গুগল প্লে ষ্ট'ৰত গৈ এই জ্ঞানশ্ৰুত এপটো ডাউনলোড কৰিব আৰু প্ৰয়োজন অনুসাৰে ব্যৱহাৰ কৰিব। মই ভাবোঁ আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকল এই এপটোৰ ব্যৱহাৰৰ জৰিয়তে উপকৃত হ'ব আৰু তেওঁলোকৰ পঢ়া শুনাতো যথেষ্ট সুবিধা হ'ব।
ভনী অ মই আহিলো লৈ যাওঁ দে বগীকেইটা পালেহি হেৰি মই আকৌ এই তাকে ভাতকেইটা বনাই হৈছিলেহে হেৰি ৰ'ব মই বান্ধি থৈছোৱে ইমান দেৰি হ'ল হেৰি তালৈ যোৱা ভাত পানী খাই গৈছিলে জানো ভাত খোৱা নাই বাৰু বনাই থৈ আহিছোঁ মই এইমাত্ৰ বনাই সামৰিলোঁ খাই লওঁ নহ'লে হওক ভাতকেইটা ময়ো খাবলৈ লৈছিলোঁ মানে বাৰী কিনে এই নেখাওঁ বা ভাত এই নেলাগে খাই যাওক পটককৈ ভাতকেইটা খাই কিনে বগৈকেইটা বগৈকেইটা লৈ কিনে যাবগৈ বাৰু একো নহয় মই মানে তাকে মাংস বনাইছোঁ সেইকাৰণে শাক আনিলোগে মেথি শাকৰ লগত বনালোঁ কি মাংস নো হেৰি ব্ৰইলাৰ মেথি শাকৰ লগত বনোৱা যে খাই নাই পাওঁ আজি মই দুবাৰমান এবাৰ বনাইছিলোঁ ভাল লাগে গোন্ধটো ভালে লাগে বাৰু মেথি শাকৰ গোন্ধটো যে ভাল লাগে আৰু গছকেইজোপা যেতিয়া ছিঙে নহয় তেতিয়াও গোন্ধটো আহি থাকে ইমান ভাল লাগে নহয় কেনেকুৱা পাইছে ভাল লাগিছে ভাল লাগিছে ভাওনা চাবলৈ আহিবলৈ ইচ্ছা আছে পূৰা একদম পূৰা হেৰি কৰিছে ন চাবলৈ হেৰি কৰিবলৈ মোৰ ৰিহাৰ্চেল চাবলৈহে যাবলৈ মন আছিলে এদিন এইকেইদিন যাবলৈ কাইলৈতো নহ'ব বাৰু সেইটোহে মন কৰিলেই মানে বতৰটোৱে মেইন আৰু তাতে বাহিৰত হ'ব